নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি আমি জানিম যে YouTube একাউণ্ট প্ৰথমতে খুলিলে আমি থাম্বনেল লগাব নোৱাৰোঁ, নহয়নে বাৰু? এই প্ৰব্লেমটো আপোনাৰে নহয়, চবৰে হয়। আজি এই প্ৰব্লেমটো কেনেকৈ সলভ হয় আমি জানিম। বন্ধুসকল, সেইটো আমি সলভ কৰিবলৈ আমি যাব লাগিব YT ষ্টুডিঅ'লৈ। YT ষ্টুডিঅ'ত গৈ আপোনালোকে নিজৰ YouTube ভিডিঅ'টো সিলেক্ট কৰিব। আমি কেনেকৈ ভিডিঅ'লৈ যাম, কণ্টেণ্টত গৈ ভিডিঅ'লৈ যাম। ভিডিঅ'ত গৈ আমি পেঞ্চিলত যাম, এডিটিং অপশ্যনত। ইয়াত গৈ আমি আকৌ এই ফটো পেঞ্চিলত যাম। ইয়াত ক্লিক কৰি আমি কাষ্টম থাম্বনেল সেইটো লগাওঁতে আমাৰ এই অসুবিধাটো আহিব। ইয়াত আপোনালোকে কি কৰিব লাগিব, আপোনালোকে ইয়াত ভেৰিফাই লিখা আছে নহয়, তাত ক্লিক কৰিব লাগিব। এই ভেৰিফাইত ক্লিক কৰিম। ইয়াত আপোনাৰ নাম্বাৰটো এণ্টাৰ কৰিব। ইয়াত টেক্সটৰ দ্বাৰা মানে OTP এটা আহিব, সেইটো ভেৰিফাই কৰিলে আপোনালোকে থাম্বনেল লগাব পাৰিব। প্ৰথমতে আপুনি ইয়াত নিজৰ নাম্বাৰটো দিব আৰু ইয়াত আপোনালোকে সিলেক্ট কৰিব যে টেক্সট মি অপশ্যনটো, তেতিয়া মানে মেছেজকৈ আহিব OTPটো। টেক্সট মি ক্লিক কৰি আপোনালোকে নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত 6 ডিজিটৰ OTP এটা, নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত 6 ডিজিটৰ OTP এটা আহিব। সেই OTPটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব লাগিব। এই OTP এণ্টাৰ হোৱাৰ পিছত আপোনালোকৰ ফোন নাম্বাৰ ভেৰিফাইড হোৱাৰ পিছত আপোনালোকৰ থাম্বনেল লগাব পাৰিব। গৈ কাষ্টম থাম্বনেল ক্লিক কৰি ইয়াৰ পৰা আপোনালোকে নিজৰ থাম্বনেল বিচাৰিব আৰু সিলেক্ট কৰি আপোনালোকে ওপৰত দেখা পাইছে ডান বুলি, ইয়াত ডানটো ক্লিক কৰি আপোনালোকে ভিজিবিলিটিটো আনলিষ্টৰ পৰা পাব্লিক কৰি আপোনালোকে এবাৰ ৰিভিউ কৰিলে কৰিব পাৰিব, কিন্তু নকৰিলে একো নাই। তাৰ পৰা ছেভ কৰিলে আপোনালোকৰ ভিডিঅ' আপলোড হৈ যাব আৰু থাম্বনেল চেঞ্জ হৈ যাব। লোড হৈ আছে, এনেকৈ কৰিলে আমাৰ থাম্বনেল আহিব আৰু ভিডিঅ'। সব বন্ধুসকল, আজিৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনখন ক্লিক কৰিব। ধন্যবাদ।